ক'ব নোৱাৰোঁ অৰণ্য ইমান বেছি কিয় ভাল পাওঁ। ক'ব নোৱাৰোঁ। সেয়েহে গোপনে গোপনে নীৰৱে নীৰৱে অৰণ্যক ভালতকৈ বেছি ভাল পাবলৈ যাওঁ, গুচি যাওঁ। ক'ব নোৱাৰোঁ অৰণ্যক ইমান বেছি কিয় ভাল পাওঁ। আচলতে প্ৰকৃতিৰ সুৰীয়া সম্পদ, প্ৰকৃতিৰ সুৰীয়া সম্পদ, প্ৰকৃতিৰ আশাবাদী সম্পদ, প্ৰকৃতিৰ স্নেহী সম্পদ এই অৰণ্য। এটি চৰাইৰ সুন্দৰ মাত পালোঁ, অলেখ পক্ষীৰ সুন্দৰ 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 কোলাহল, অলেখ পক্ষীৰ মিঠা কাকলি, সৌজাক ভাটৌ চৰাই কি ধৰণে উৰি গৈছে চাওক, এজাক ভাটৌ চৰাই। এই মোহনীয়াৰে, এই মাটিৰ মোহনীয়াৰে মোৰ শৈশৱ, মোৰ কৈশোৰ, মোৰ শৈশৱ, মোৰ কৈশোৰ, মোৰ যৌৱন কৰিছিলোঁ পাৰ। এই মাটিৰ মোহনীয়াৰে মোৰ শৈশৱ, মোৰ কৈশোৰ, কৈশোৰৰ সেই মোহনীয়া কৰিছিলোঁ পাৰ। ইয়াতেই মোৰ সৃষ্টিৰ, ইয়াতহে মোৰ সৃষ্টিৰ সপোনৰ মহাভাৰ। কিয় ইমান বেছিকৈ অৰণ্য ভাল পাওঁ ক'ব নোৱাৰোঁ। অৰণ্যই মোক জীৱন দিলে, অৰণ্যই মোক ৰং দিলে, অৰণ্যই মোক প্ৰকৃতিক সুন্দৰকৈ চাবলৈ শিকালে। মেঘ আকাশ সুন্দৰকৈ ডিঙি মেলি চাবলৈ শিকালে। অৰণ্যই মোক গতি দিলে, অৰণ্যই মোক প্ৰগতি দিলে। মাটিয়ে মোক ধৈৰ্য দিলে, আকাশে মোক ধৈৰ্য দিলে। অৰণ্য বোধহয় সেয়েহে ভাল পাওঁ, অৰণ্য বোধহয় সেয়েহে ভাল পাওঁ। ইমান শব্দ বিয়পি আছে অৰণ্যৰ মোহে মোহে, ইমান সুখৰ শব্দ বিয়পি আছে অৰণ্যৰ মোহে মোহে। এই সন্ধিয়া হোৱাই নাই ঠিক এই বিয়লি, মই অকলশৰীয়াকৈ অৰণ্যৰ প্ৰেমত, অৰণ্যৰ মোহত, মোৰ এই সেউজীয়া ককা দেউতাৰ মাটিডৰাত কিদৰেনো চন পেলাই থওঁ, কিদৰে বা চন পেলাই থওঁ। অৰণ্যৰ মোহতে মই মৰি যাওঁ। যোৱা ৰাতিৰ বৰ ডাঙৰ বৰষুণ যাকে মোৰ অৰণ্য ধোৱাই গ'ল, মোৰ অৰণ্যখন ধুৱাই গ'ল। কলিজা হাত পৰি গ'ল। পুৱাহে দেখিছোঁ এই সুন্দৰ সুন্দৰ চৰাইবিলাকৰ মাত, এই সুন্দৰ সুন্দৰ পক্ষীবিলাকৰ কাকলিয়ে মোৰ সৃষ্টিৰ চেতনাত বিদগ্ধ খানে। সেয়া যেন মই পাহৰি থাকিব পাৰিম। মোৰ সৃষ্টিৰ বিদগ্ধ খানিলে এইজাক চৰাই। চাওক উৰি গৈছে এজাক ভাটৌ চৰাই, মই ঠিক ভালকৈ দেখাব পৰা নাই। কিন্তু মোৰ বুকুৰ চৰাইজাকো এতিয়া মনৰ দুপাশিৰে বহু দূৰলৈ উৰি গৈছে। মোৰ শ্ৰদ্ধাৰ শ্ৰোতা ৰাইজৰ, মোৰ শ্ৰদ্ধাশীল শ্ৰোতা জনতাৰ অন্তৰে অন্তৰে, অন্তৰৰ অৰণ্যবিলাকলৈ উৰি গৈছে। চাওকচোন এই চৰাইজনী কিহৰ মোহত পৰি ইমান সুন্দৰভাৱে কাক মাতিছে, কাক লগ পাব বিচাৰিছে। বোধহয় মোৰ শৈশৱে অপেক্ষা কৰি আছিল, মোৰ কৈশোৰে অপেক্ষা কৰি আছিল। এনেদৰে মোৰ এই পৰত, মোৰ জীৱনৰ এই পৰত অৰণ্যৰ মোহে মোহে আকৌ নতুন কিবা সৃষ্টিৰ সোৱাদ পাবলৈ, সোৱাদ দিবলৈ, সৃষ্টিৰ অনুসন্ধান, সৃষ্টিৰ অন্বেষণ ল'বলৈ। বোধহয় সেয়ে মই অৰণ্য বেছি ভাল পাওঁ। সেয়ে ভাল পাওঁ। অৰণ্যৰ মোহে মোহে বিয়লি বগাওঁ, অৰণ্যৰ মোহে মোহে বিয়লি বগাওঁ। পক্ষীৰ কাকলিত সুন্দৰৰ সুবাসনা কলিজাৰে চুবলৈ পাওঁ। অৰণ্য বোধহয় সেয়ে মই বৰ ভাল পাওঁ। মই নাজানো কিমান ভাল পাওঁ। দুবৰি ভাল পাওঁ, ন পানী ভাল পাওঁ, ন বৰষুণৰ বাঢ়নি পানী ভাল পাওঁ, বগলী জাক উৰা দেখিলে সপোনৰ পাখি মেলি
সপোনৰ পাখি মেলি বহু দূৰলৈ যায়। কিয় বা মোৰ মনে অৰণ্য এৰিবলৈকে মন নাযায়। অৰণ্য মই বৰ ভাল পাওঁ। য'ত সেউজীয়াৰ সংকল্প আছে, য'ত সেউজীয়াৰ সংকল্প ভৰি আছে, গছে পাতে লাগি থাকে, সেউজৰ সুবাসে সৃষ্টিৰ চেতনা বিয়পি ফুৰে, ভৰি আছে। বোধহয় সেই অৰণ্য ভাল পাওঁ। এই আবেলিও মই অৰণ্যৰ মোহত, অৰণ্যৰ প্ৰেমত। এদিন হয়তো দূৰণিলৈ গুচি যাম, চাগে গুচি যাম, নিশ্চয় গুচি যাম। সময় পাতত লিখা ৰ'ব অৰণ্যৰ চিকুনি গান। অৰণ্যৰ চিকুনি গান, সেউজীয়াৰ চিৰপ্ৰবাহমান। সকলোলৈ এই মুহূৰ্তত মই শুভ সন্ধিয়া জনাইছোঁ। সকলোলৈ শুভ সন্ধিয়া জনাইছোঁ। কাৰণ মোৰ ইয়াত বেলি ডুবাৰ পিছতো, বেলি ডুবি যোৱাৰ অস্তগামী সূৰ্য লুকাই যোৱাৰ পিছতো মোৰ ইয়াত সূৰ্যৰ প্ৰভাতৰ সোণোৱালীয়ে ভৰি থাকে। এই সময়টো প্ৰভাতৰ সোণোৱালীয়ে ভৰি আছে। মই কেনেকৈ এৰি যাওঁ অৰণ্যৰ এই মোহ। সকলোলৈ শুভেচ্ছা থাকিল। সকলোকে শ্ৰদ্ধা জনাইছোঁ, প্ৰণাম জনাইছোঁ। প্ৰাকৃতিক চেতনাৰে সকলো যেন জীয়াই থাকে, সকলোৱে স্নেহেৰে যাতে জীয়াই থাকিব পাৰে। অৰণ্য বোধহয় সেয়েহে ভাল পাওঁ। সকলোলৈ শুভেচ্ছা জনাইছোঁ। ধন্যবাদ।